হেল্ল' গাইজ, ৱেলকাম বেক টু মাই নিউ ব্লগ ফ্ৰেংকি মিক্সাৰ। একচুৱেলি আপোনালোকে ব্লগটো থাম্বনেইল আৰু টাইটেল চাই গম পাইছে ব্লগটো কিয় ওপৰত বনাব লৈছোঁ মই। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই নিউ ব্লগ ফ্ৰেংকি মিক্সাৰ। একচুৱেলি আপোনালোকে ব্লগটো থাম্বনেইল আৰু টাইটেল চাই গম পাইছে ব্লগটো কিয় ওপৰত বনাব লৈছোঁ মই। তো মানে কালি মানে এফলা ভাইটি এফলা এৰ মোৰ ভাইটি হয় নৱ ভায়েক হয়। একচুৱেলি আমাৰ কালি মানে অলপ কাম আছিলে ভাইটি মই আৰু নৱভাগ অলপ, আপোনালোকে পাছত গম পাব বাৰু, ছাছপেঞ্চ থাকক সেইটো। তো সেইকাৰণে আমি নৱভাগৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰা নহ'লেই। তো সেইকাৰণে ই মোক কল কৰিলে আজি দিনতে যে ক'লে যে এনেকৈ এনেকৈ কিবা এটা ছাৰপ্ৰাইজ দিম ভাবিছোঁ, তো তুমিয়ে আহি যাবা ইভিনিং টাইমত। তো অলপ অহা মোৰ লেট হ'ল, মানে দাদাই বাইকখন লৈ গুচি গ'ল। দাদাকো কোৱা নাই যে মই কেক ল'বলৈ যাওঁ, তই সোনকালে এনেকুৱা টাইপত মই কোৱা নাই মানে। তো এই বেছি আৰু বহুত টাইমৰ পৰা ৰ'লে, অলপ টাইম এই চাৰিটামানতে আহিলে। তো মই গা চা ধুই মেলি এতিয়া আহি পাইছোঁ। বাৰ্থডে বুলি বা কি ক'বা? বাকী ক'লে আছিলে, বাৰ্থডেটো কালি আছিলে, কালি এনেকৈ বিজি থকাৰ কাৰণে নহ'ল। তো মোৰ ছাইডৰ পৰা এইটোৱে আৰু। তো নৱ হেপী বাৰ্থডে, আহিব লগা দিনবোৰ যাতে আপোনালোকৰ ভালে কুশলে যায়, নে কি কোৱা? তুমি উইচ কৰি দিয়া হেপী বাৰ্থডে। আৰু আৰু একো নহয়। তো এইটোৱে, ভায়েক আৰু বায়েকৰ বহুত মৰম আছে। তো ঠিকে আছে, এনেকুৱা মৰম থাকিব লাগে। বাকী এতিয়া আমি কেকটো ল'ব যাওঁ, আপোনালোককো দেখাম। তো ভিডিঅ'টো কণ্টিনিউ কৰি থাকক আৰু ঘৰত কি কি হয় সেইবিলাক চব দেখাম। তো চাই থকা দেখিলে এতিয়া আমি চেৰি গাৰ্ডেন পালোহি আৰু এতিয়া কেকটো লৈ লওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। আমাৰ কেক লোৱা হৈ গ'ল। টি গাৰ্ডেনত মানে কিবা যোনটো কেক নিব লাগে সেই বস্তুটো দিব লাগে একচুৱেলি। তো আমাৰ নোৱালি চেৰি গাৰ্ডেনে বৰ্তমান এইটো চিষ্টেমটো কৰা নাই নেকি, এতিয়া হাতত নিবলৈ বেয়া হৈ গৈছে। আমি বাইক লৈ আহিছোঁ, তো একো নাই, লৈ লোৱা এডজাষ্ট কৰি মেলি নেকি। তো এতিয়া আৰু কেকটো লৈ যাওঁ, বাকী আপোনালোকক দেখাই আছোঁ ঘৰত কি কি হয়, চাই থাকক নে কি কোৱা? পুৰা এক্সাইটেড নেকি ছাৰপ্ৰাইজ দিব কাৰণে? ব্ৰ হাই কৰি দিয়া। তো আমি যাবলৈ ৰেডি হৈছোঁ। আপুনি কেক ডেলিভাৰী কৰিব আহিছে নি দাদা? আপুনি কেক ডেলিভাৰী কৰিব দাদা? আপুনি কিমানকে লয় কেকৰ? এইটো কেক ডেলিভাৰী এনেকৈ দিয়ে ন? অ ঠিকে আছে দিয়ক। কেনেকৈ লয় এইটো কেকত? চিষ্টেমটো ঠিকে আছে বাৰু, আপোনাৰ কেক চেক দিয়া এজন ডেলিভাৰী বয়। এতিয়া আমি ইয়াৰ পৰা এতিয়া চিকেন লৈ যাওঁ। তো চিকেনটো খাব লাগিব ৰাতি নে কি কোৱা? তুমি খাবা নেকি? তো চিকেনটো পুৰা ৰেডি হৈ আছে, কাটি আছে। তো চিকেনটো লৈ যাওঁ আৰু, এইফালে পুৰা ধুনীয়াকৈ কাটি আছে চিকেন। এতিয়া ডাইৰেক্ট ছাৰপ্ৰাইজহে আৰু নেকি? তো এতিয়া মনে মনে যাব লাগিব, আমি ডাইৰেক্ট ছাৰপ্ৰাইজটো দিব লাগিব নে কি কোৱা? তো আমি প্লেনিংটো কি কোৱাচোন অলপ, এইফালে লাইটটো অলপ কমিছে এতিয়া। ঘৰত গৈ মেলি মানে ঘৰত কেনেকৈ মানে এতিয়া ঘৰত ঘৰৰ প্লেনিংটো কৰা অলপ অলপ ডাঙৰকৈ কোৱা। ঘৰত তোমাৰ বায়ে গম ৰূপকে এনেকৈ এটা ৰুমত আমাৰ ফ্ৰণ্টৰ ৰুমটো থ'ব লাগিব, তাৰপিছত নৰ্মেলি থাকিব লাগিব আৰু। লৈ আহিব লৈ আহিব তাৰপিছত কেনেকে আমাৰ চিকেন হৈ গ'ল আহিছো দা। চ' আমি এতিয়া যাব লৈছোঁ এতিয়া ঘৰলৈ। তো আপোনালোকে চাই থাকক, ডাইৰেক্ট ছাৰপ্ৰাইজে দেখিব, মনে মনে গৈ ভিডিঅ' শ্বুট হ'ব এতিয়া মনে মনে মনে। চ' গাইছ, আমি এতিয়া পালোহি, এতিয়া মনে মনে সোমাবা, এতিয়া স্কুটিখন ইয়াতে থোৱা, তাৰপিছত আমি সোমাই যাম।
তো গাইজ আমি এতিয়া ভিতৰলৈ সোমাই আহিলোঁ আৰু মনে মনে কেকটো বিচনাতে থৈছোঁ, বাহিৰত যাম আৰু ৰিভিল কৰিম অকণ পাছতকৈ, তো আপোনালোকে চাই থাকক। চ' গাইজ আমি কেক চেক পুৰা ৰেডি কৰিলোঁ, এতিয়া এইফালেদি ওলাবহি, তো আপোনালোকে চাই থাকক, মই কেমেৰাটো এনেকৈ লগাই থৈ দিছোঁ। কেনে লাগিছে? ভালেই লাগিছে, সাকসেস। তেতিয়া কেকটো কাটিব দি দিয়া, চাহ বনাবলৈ পঠিয়াইছিলোঁ দেই গাইজ, চাহ বনাবলৈ পঠিয়াই ঘপককৈ মানে সোমোৱাই দিছোঁ আৰু। ঠিক আছে, এতিয়া আমি চাহ খাম, তো আপোনালোকে চাই আছে। এতিয়া বহুত গৰম উঠিছিলে একচুৱেলি, ভাইটি মই অলপ কামত ওলাই গৈছিলোঁ, আমি গোটেইকেইটা গা চা ধুই এতিয়া বৰ্তমান বহিছোঁ, এতিয়া ভাত ৰেডি কৰিছে, ভাতটো খাম আৰু অলপ ওলাই গৈছিলোঁ। কেনেকৈ লাগিলে আজি দিনটো? মজা দিনটো নহয় এতিয়া, দিনটো মানে একচুৱেলি মানে আমি ইভিনিং টাইমৰ পৰা আহিছে দিনটো বুলি ওলাই গ'ল, তো ইভিনিং টাইমৰ পৰা আমি প্লেনিংটো কৰিলোঁ, দিনতে কৰিছিলোঁ প্লেনিংটো, তো ইভিনিঙত ছাকচেছ হ'ল আৰু। তো যোনটো ৰিয়েকশ্যন মই বিচাৰিছিলোঁ সেই ৰিয়েকশ্যনটো পালোঁ, বাকী ভায়েকৰ পৰা পালোঁ, বায়েকৰ পৰা পালোঁ, কি ক'বা এতিয়া? মটৰ চব্জি আৰু ভাত আৰু নেমু আছে, আপুনি ফ্ৰিজৰ পানী আছে ঠাণ্ডা ঠাণ্ডা, তুমি খাব ৰেডি? ৰেডি। তুমি? দাদাই খাবলৈ পৰা ষ্টাৰ্ট কৰি আছে, ভাত চাত খাই এতিয়া বহিছো। বাকী এইটোৱে আপোনালোকে যদি ভিডিঅটো চাই ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব, যদি বেছি ভাল লাগিলে কি কৰিব, শেয়াৰ কৰিব। তো এইটোৱে, তো আকৌ এদিন বেলেগ এটা ভিডিঅ'ত লগ পাম, তো তেনেহ'লে বাই বাই।